চমকা কেতিয়াবা নগাঁও কেতিয়াবা লামডি নজাই মাজুলী এইবাৰ কোকৰাঝাৰ এনেকে যাতে মুখ্যমন্ত্ৰীজন অকল গুৱাহাটীতে নাথাকে সকলো ৰাইজক লগ পাব পাৰে তাৰ কাৰণে যোৱা মই এইবাৰ কোকৰাঝাৰত সুদৰ্শন সকলো ৰাইজৰ লগত উৎসৱৰ সময়ত মিলা প্ৰীতি কৰিলে ৰাইজেও আনন্দ পায় আৰু অসমখন বুজি পাব ভাল মই এইটোৱে বাৰ্তা দিম যে দুৰ্গাই অসুৱা শক্তিক নাশ কৰে অমংগল নাশ কৰে সমাজলৈ শান্তি আনে পৰিয়াললৈ সমৃদ্ধি আনে দুৰ্গা পূজাই আমাক সকলোকে একেলগে সমন্বয়ৰ বান্ধোনেৰে থাকিব শিকায় মা দুৰ্গাই যাতে আমাক সকলোকে আশীৰ্বাদ দি থৈ সকলোকে অনুরোধ জানাইছো শান্তি শৃঙ্খলা বজায় রাখি সকলে যেন তেখেতক আদরণীয় জানায় ইতিমধ্যে আমাদের মাঝখানে
মাননীয় মুখ্যমন্ত্রী শ্রী হিমন্ত বিশ্ব শর্মা মহাশয় আমাদের পূজা প্রাঙ্গণে চলে আসছে এবং আমরা নবমীৰ দিনা মাই সিদ্ধিদাত্রী রূপে আমার মাজত উপস্থিত হৈ পূজা গ্রহণ করে আর নটা দিনের তপস্যা আর পূজার পিছত আজি মাই সকলকে আশীর্বাদ প্রদান করে মই ভাবো আর মই বিশ্বাস করো মা দুর্গায় কোকরাঝাৰ রাইজক অমঙ্গল অসুয়া সকলোবোৰ অশুভ আঁতৰাই প্ৰত্যেকৰ ঘৰলৈ যাতে শান্তি আহে সমৃদ্ধি আহে উন্নতি আহে তাৰ বাবে আশীৰ্বাদ কৰিব ময়ো আপোনালোকক শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছো সকলো ভালে থাকক মংগলে থাকক তাকে কামনা কৰিছো সবাইকে দুৰ্গা পূজাৰ বহুত বহুত শুভেচ্ছা খবর ভাল হ্যাপি পূজা খালি ক্যামেরা তো কোনোবাই লোক
হেমন্ত মামা কোনোবা 70 বছর হৈছে কোনোবা 78 বছর কোনোবা 50 বছর আৰু সকলোৱে পূজাত খুব ধুনিয়াকৈ সহযোগিতা কৰে সকলো ধৰ্ম জাতিৰ মানুহে মই সঁচাকৈ খুব ভাল লাগিল আজি কোকৰাজাৰ পূজা চাই ভৱিষ্যতে সুযোগ পালে আকৌ কোকৰাজাৰ পূজা চাবলৈ আজি শারদীয় দুর্গা পূজা প্রথমবারের বাবে মূল বাসুগাঁওলকে অহার সৌভাগ্য হয়েছে মানে সকলকে শারদীয় দুর্গা পূজার শুভেচ্ছা জানাইছো সবাইকে পূজার শুভেচ্ছা আজি নবরাত্রি শেষ হব মা দুর্গায় সকলকে আশীর্বাদ করক সকলরে ভাল হোক তাকে কামনা করছো বহুত বহুত ধন্যবাদ আৰু মহাষ্টমী আন্তৰিক শুভেচ্ছা অভিনন্দন জ্ঞাপন কৰিছো সময় এয়া এক পবিত্র ক্ষণ শরতর এই পবিত্র ক্ষণত
আজি মহানবমীৰ এই পবিত্র দিনত আমাৰ মাজত আহি উপস্থিত হৈছে নি আমাৰ আটাইতকৈ মৰমৰ অতিকৈ শ্রদ্ধাৰ জনপ্ৰিয় মুখ্যমন্ত্রী যিগৰাকী মুখ্যমন্ত্রী কেৱল আমাৰ ৰাজ্যতেই নহয় বৰং সমগ্ৰ দেশ তথা আন্তৰ্জাতিক পৰ্যায়তো হৈছে কাৰণ আজি সব পূজা হৈ গল ভালে বিজয়া সম্মিলন কৰিব শারদীয় দুর্গা পূজার সকলকে শুভেচ্ছা জানাইছো
আজি মহানবমীৰ পূজা দুর্গা মায়ে আজি সিদ্ধিদাত্রী রূপে অবস্থান করে মই আশা কৰিছো অসমবাসী ৰাইজক মা দুর্গা আশীর্বাদ করব সকলোৰে ঘৰত অমঙ্গল আঁতৰি যাব সমাজৰ পৰা অন্যায় আঁতৰি যাব আৰু আমাৰ অসমৰ প্ৰতিটো পৰিয়াল অসম প্ৰদেশ সকলো উন্নতিৰ পথত আগুৱাই যাব আজি বাসুগাঁৱত পূজা চাবলৈ আহিছিলো 199 বছৰৰ পূজা সঁচাকৈয়ে পূজাত আহি খুব ভাল লাগিলে মই আকৌ এবাৰ সকলোকে শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ আজি মই পলিটিকেল কথা কোৱা নাই আজি পূজা চোৱা কোকৰাঝাৰত পূজা চালো চিডলিত পূজা চালো বাসুগাঁও এতিয়া বঙাইগাঁৱত যাম তাৰপিছত বিজলিত যাম আমাৰে আসাম মে দুৰ্গা পূজা বহুত হি ফেষ্টিভ মুড মে কিয়া যাতা হে সারে আসাম উৎসাহ আর উমঙ্গ সে ভরা হুয়া হে মে দুর্গা পূজা কি এ শুভ অবসর পর দেশবাসীয় কো অভিনন্দন করতা হুঁ আর সবকো মে পূজা কা শুভকামনা দেতা হুঁ বহুত বহুত ধন্যবাদ মা মহালক্ষ্মীয়ে এটা খুব সুন্দৰ আৰু
খুব বৃহৎ মন্দিরৰ প্ৰাণ প্ৰতিষ্ঠা হল অনুষ্ঠানত ভাগ লবলৈ পাই নিজে গৌৰৱ অনুভৱ কৰিছো আধ্যাত্মিক প্ৰশান্তি লাভ কৰিছো বিজনীবাসী ৰাইজক শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছো অসমবাসী ৰাইজক শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছো আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় মঞ্চত ইতিমধ্যে প্ৰৱেশ কৰিছে সকলো সকলো ৰাইজক আগন্তুক কৰিবলৈ অনুৰোধ কৰিছো প্ৰমোদ বৰুডাঙৰীয়া বিজনী সমষ্টিৰ বিধায়ী পূজা আৰু অৰ্চনা কৰিছে মহানৱমী দিনা আমি মা দুৰ্গাক সিদ্ধিৰ দাত্ৰী হিচাপেও পূজা আৰু অৰ্চনা কৰি নটা দিন পূজাৰ পিছত মায়ে আজি সিদ্ধিৰ দাত্ৰীৰ ৰূপত ভক্তক আশীৰ্বাদ কৰে আৰু অহাকালি বিজয়া দশমীৰ পূজা শেষ হোৱাৰ লগে লগে মা পুনৰ স্বগৃহলৈ উভতি যাব দুৰ্গা মাৰ আমাৰ কৰিব লগতে আমাৰ আজিৰ অনুষ্ঠানত উপস্থিত থকা সকলো অতিথি পূজা কমিটিৰ তৰফৰ পৰা একোখনকৈ জাতীয় গ্ৰামাঞ্চলে সম্বৰ্ধনা জনাবলৈ অনুৰোধ কৰিছো